গাইজ, আপনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম। আজি আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই আছে, ময়ো ভালেই আছোঁ। আৰু আজি লৈ আহিছোঁ আপোনালোকৰ ওচৰত এটা বহুত ভাল খবৰ, যিটো হৈছে আপোনালোকেতো জানেই এতিয়া আমাৰ ওচৰত আহি আছে এটা বহুত বহুত ডাঙৰ ফেষ্টিভেল, যিটো হৈছে দুৰ্গা পূজা। আৰু সেইকাৰণে মানুহে সকলোবিলাকে অনলাইন শ্বপিং বা দোকানত গৈ শ্বপিং কৰে, বহুতেও প্ৰায় অনলাইন শ্বপিঙে কৰে, ময়ো কৰিছোঁ। সেইকাৰণে আপোনালোকক এটা ভাল সুখবৰ দিওঁ যে আপোনালোকে যিসকলে অনলাইন শ্বপিং কৰি আছে আৰু একে প্ৰাইজতে, কিন্তু আপোনালোকে এতিয়া গোটেইকেইটা এপ যেনেকৈ আপোনালোকৰ চাওমিন, ফ্লিপকাৰ্ট, এমাজন সকলোতে আপোনালোকে পাই আছে 50-80% অফ। স্পেচিয়েলি এমাজনত আপোনালোকে পাব 50-80% অফ ইন এভৰি প্ৰডাক্টছ, যেনেকৈ আপোনালোকৰ বয়জ ৱেৰ, ৱমেনছ ৱেৰ, গাৰ্লছ ৱেৰ, লেডিজ ফুড ৱেৰ, বয়জ ফুড ৱেৰ, তাৰপাছত মেকআপৰ পৰা এভৰিথিংছ ইউ আৰ গেটিং 50-80% অফ। আৰু তাৰোপৰিও আপোনালোকে এটা বহুত ডাঙৰ কথা যিটো আপোনালোকে এমাজনত পাই আছে, সেইটো হৈছে স্পিন এণ্ড উইন। এটা উইল আপোনালোকক স্পিন কৰিব লাগিব, তাৰপাছত আপোনালোকে এটা গিফ্ট পাব তাৰ পৰা। তাতে সেইটো যদি আপোনালোকে মানে অফাৰ পায়, যেনেকৈ লাকি ড্ৰ হিচাপে চইচ হয়, তেনেহ'লে আপোনালোকে তাতে 5টা কুৱেশ্যনৰ এনচাৰ দিব লাগিব। আৰু যদি আপোনালোকে সেই গোটেই 5টা কুৱেশ্যনৰ এনচাৰ ৰাইট দিয়ে, দেন আপোনালোকে সেই এৱাৰ্ডটো আপোনালোকৰ ল'ব পাৰিব। আৰু তেন্তে দেৰি কিহৰ, যাওক এতিয়াই যাই পিনে মোৰ ডিছক্ৰিপশ্যনত থকা লিংকটোৰে এমাজন ডাউনলোড কৰক আৰু শ্বপিং কৰক। আৰু আপোনালোকৰ দুৰ্গা পূজাটো বহুত ভাল হওক বুলি আশা ৰাখিছোঁ। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'টো আপোনালোকক দেখুৱাইছোৱেই, তো তেন্তে চাই থাকক ভিডিঅ'টো। আৰু ইয়াতে এটা কথা কৈ দিওঁ, আপোনালোকে যদি ফ্লিপকাৰ্টতো অৰ্ডাৰ কৰে তেনেহ'লে আপোনালোকে 50% কেশ্ববেকো পাব। তো দেৰি কিহৰ, ফ্লিপকাৰ্টতো অৰ্ডাৰ